Working with remote repositories or spoken tutorial to le swagatom. A tutorial to ami hikim remote repository ki hoy aru remote repository to loi kenekoi data synchronize kora hoy. A tutorial tour babe mo bebohar korisu Ubuntu Linux 14.04 Git 2.3.2 gedit text editor aru Firefox web browser. Apuni apuna posondor jikunu editor aru web browser bebohar koribo pare. E tutorial tour babe apunak eta kam kora internet songjog lagibo. Apunar logote git commandsor mulgyan thakibo lagibo. Jodi nai songoto git tutorialsor babe onugroh kori prodotto link to sauk. Prothome ahok ami buzu remote repository eta ki hoy. Eta repository ji internet ba jikunu networkot hosted hoy tak koa hoy remote repository. Ei kendribhuto kora repository tu bebohar kori manuhe prokolpo etat pithibir jikunu thai pora jikunu samoyat sohojog koribo pare. Dhorok udahoronor babe 3 jon user ase ji eketa repositoryt sonmilito bhabe kam koribo bisare. Gite তেওঁলোকৰ local systemলৈ remote repository tour copy eta লবলৈ অনুমতি দিয়ে। ইয়াক কৰা হ'ব clone command ব্যৱহাৰ কৰি। তেতিয়া তেওঁলোকে local repository tour সৈতে offline কাম কৰিব পাৰে। এবাৰ কামটো সন্তুষ্ট হলে তেওঁলোকে ইয়াক প্ৰধান repository লৈ synchronize কৰিব লাগিব। ইয়াক কৰা হ'ব push আৰু pull commands ব্যৱহাৰ কৰি। Apuni সম্পূৰ্ণ processটো এই টিউটোৰিয়েলটোৰ শেষত বুজিব। প্ৰথমে আমি GitHub repositoryটো খুলিম যাক আমি আগতে বনাইছিলো। সোঁফালে আমি এই repositoryটোৰ URLটো দেখিছো। আহক এই URLটো কপি কৰো। আমি এই repositoryটোৰ কপি এটা বনাম URLটো ব্যৱহাৰ কৰি local repository এটা নিৰ্মাণ কৰিবলৈ। আহক টাৰ্মিনেলটো খোলো। আহক আমি এতিয়া বুজো কেনেকৈ দুজন ইউজাৰে একেটা ৰিমোট ৰিপজিটৰিত কাম কৰিব পাৰে। ইয়াৰ বাবে মই ইতিমধ্যে user1 আৰু user2 নামৰ দুটা ডাইৰেক্টৰী বনালো মোৰ ডেস্কটপত। অনুগ্ৰহ কৰি আপোনাৰ ডেস্কটপতো তেনে কৰক। একেটা টাৰ্মিনেলত মই ডাইৰেক্টৰীজ খুলিম দুটা বেলেগ টেবত। প্ৰথম টেবটোত লিখক cd space user1। দ্বিতীয় টেবটো খুলিবলৈ ফাইল মেনুত টিপক আৰু ওপেন টেবক বাছক। দ্বিতীয় টেবটোত লিখক cd user2। আহক আমি user1 টেবটোলৈ যাওঁ। এতিয়া আহক আমি ৰিমোট ৰেপজিটৰিটোৰ কপি এটা বনাও। লিখক git space clone আৰু তেতিয়া কপি কৰা URLটো পেষ্ট কৰক স্পেচ আৰু এই কমাণ্ডটোৰ শেষত ডট এটা লিখক। ডটে খুচাই যে আমি ৰেপজিটৰিটো একেটা ডাইৰেক্টৰীৰ ভিতৰত কপি কৰিম যি হৈছে user1। অন্যহাতে ই ৰেপজিটৰিটোৰ সৈতে ষ্টৰিজ নামৰ নতুন ডাইৰেক্টৰী এটা বনাব। এতিয়া এন্টাৰ টিপক। ক্লোন কমাণ্ডটোৱে সম্পূৰ্ণ মধ্য ফোল্ডাৰটো কপি কৰিব আৰু ইয়াক এটা লোকেল ৰেপজিটৰী বনাব। ls লিখক। আপুনি দেখিছে যে ৰিমোট ৰেপজিটৰিটোৰ উপাদান ইয়াত কপি হৈছে। পাছত মই এই ৰেপজিটৰিটোৰ ইউজাৰ নেম আৰু ইমেইল আইডি সলাম ভালদৰে বুজিবলৈ। মই ইতিমধ্যে আৰু দুটা GitHub users বনালো প্ৰিয়া spoken1 আৰু কৌশিক spoken বৰ্ণনাৰ উদ্দেশ্যে। মই সিহঁতক ইয়াত ব্যৱহাৰ কৰিম। আহক আমি git logটো চাওঁ। আপুনি দেখিছে একে কমিটছ ৰিমোট ৰেপজিটৰিটোৰ। একেদৰে মই দ্বিতীয় টেবটোত user2 ডাইৰেক্টৰীৰ ভিতৰত ৰেপজিটৰিটো ক্লোন কৰিম। ইয়াতো লগতে মই ইউজাৰ নেম আৰু ইমেইল আইডি সলাম আগতে user1ৰ বাবে কৰাৰ দৰে। পাছত আহক আমি বুজো এই ইউজাৰসকলে কেনেদৰে ৰিমোট ৰেপজিটৰিটোত কাম কৰিব। ধৰক user1এ lionandmouse.html নামৰ ফাইল এটাত কাম কৰিব। ফাইলটো নিৰ্মাণ কৰিবলৈ লিখক gedit lionandmouse.html। মই কিছু টেক্সট কপি আৰু পেষ্ট কৰিম এই ফাইলটোত মোৰ ৰাইটাৰ ডকুমেণ্টটোৰ পৰা যাক মই আগতে সেভ কৰিছিলো।
একেদৰে আপুনি কিছু বিষয়বস্তু যোগ কৰিব পাৰে আপোনাৰ ফাইলটোত আহক ফাইলটো ষ্টেজিং এৰিয়াটোত যোগ কৰো লিখক git add lionandmouse.html পাছত আহক আমি নতুনকৈ যোগ কৰা ফাইলটো কমিট কৰো লিখক git commit -m ঊৰ্ধ্বকমাৰ ভিতৰত added lionandmouse.html পাছত আমি লোকেল ৰেপজিটৰিটোৰ প্ৰধান ৰিমোট ৰেপজিটৰিটোৰ সৈতে সিনক্ৰনাইজ কৰিব লাগিব ৰেপজিটৰিটো সিনক্ৰনাইজ কৰাৰ আগতে আমি ৰিমোটছৰ বিষয়ে শিকিম ৰিমোট ৰেপজিটৰি এটাৰ URL টোক ৰিমোট কোৱা হয় আমি URL টোক এটা নিকনেম দিব পাৰো ই উপকাৰী হ'ব যেতিয়া আমি বহুতো ৰিমোট ৰেপজিটৰিত কাম কৰো যেতিয়া আমি ৰেপজিটৰিটো সিনক্ৰনাইজ কৰো আমি নিকনেমটো ব্যৱহাৰ কৰো সম্পূৰ্ণ URL টো লিখাৰ পৰিৱৰ্তে ৰিমোট এটাৰ ডিফল্ট নিকনেমটো সদায় অৰিজিন হয় এতিয়া আহক আমি শিকো ৰিমোট এটা কেনেকৈ যোগ কৰা হয় আমাৰ টাৰ্মিনেললৈ ঘূৰি আহক লিখক git remote আপুনি দেখিছে যে ডিফল্ট ৰিমোট নামটো অৰিজিন হয় পাছত আহক আমি চাও ৰিমোটলৈ কেনেকৈ নিকনেম এটা যোগ কৰা হয় লিখক git remote add stories আৰু ৰিমোট ৰেপজিটৰিটোৰ URL টো লিখক ইয়াত মই ৰিমোটক stories নাম দিম যি হৈছে ৰিমোট ৰেপজিটৰিটোৰ নাম এতিয়া এন্টাৰ কি টিপক পুনৰ ৰিমোট লিষ্ট চাবলৈ লিখক git remote আপুনি দেখিছে যে ৰিমোট লিষ্টখনলৈ যোগ হৈছে এতিয়া আমি লোকেল ৰেপজিটৰিটো প্ৰধান ৰিমোট ৰেপজিটৰিটোৰ সৈতে সিনক্ৰনাইজ কৰিম তাক কৰিবলৈ লিখক git push stories master ইয়াত stories হৈছে ৰিমোট নাম আৰু master হৈছে ব্ৰাঞ্চটো য'ত আমি পৰিৱৰ্তনক আপডেট কৰো এতিয়া এন্টাৰ টিপক মই প্ৰিয়া spoken1ক user1ৰ ইউজাৰনেম হিচাপে লিখিম আৰু এন্টাৰ টিপক user1ৰ সংগত পাছৱৰ্ড দিয়ক মই এই ইউজাৰনেমটো আগতে বৰ্ণনাৰ উদ্দেশ্যে নিৰ্মাণ কৰিছিলো অনুগ্ৰহ কৰি ইয়াত আপোনাৰ ইউজাৰনেম আৰু পাছৱৰ্ড ব্যৱহাৰ কৰক ই এৰৰ এটা দিয়ে unable to access এই এৰৰটো কিয় হ'ল ইয়াৰ কাৰণটো হৈছে আমাৰ ৰিমোট ৰেপজিটৰিটোলৈ এক্সেছ নাই গতিকে এতিয়া আহক আমি শিকো কন্ট্ৰিবিউটৰছক এক্সেছ পাৰমিশন কেনেকৈ দিয়া হয় GitHub ৰেপজিটৰিটোলৈ ঘূৰি আহক শেষৰ টেবত টিপক সেটিংছ ওপৰৰ পেনেলত তেতিয়া বাওঁফালৰ বক্সত কোলাবৰেটৰ্ছ লিংকত টিপক নিশ্চিতকৰণৰ বাবে আপোনাৰ GitHub একাউণ্টৰ পাছৱৰ্ড লিখক ইয়াত টেক্সট বক্সটোত আমি সহযোগীৰ নাম যোগ কৰিব পাৰো বুজিব যে যিকোনো লোকে এই GitHub ৰেপজিটৰিটো ক্লোন কৰিব পাৰে কিন্তু আমি সহযোগী হিচাপে যোগ কৰা লোকে ৰেপজিটৰিটোলৈ পুশ কৰিব পাৰে এতিয়া মই প্ৰিয়া spoken1 আৰু কৌশিক spoken user দুজনক যোগ কৰিম আপুনি দেখিছে যে ইউজাৰনেমটো লিষ্টেড হৈছে যেতিয়া মই টেক্সট বক্সটোত লিখিছো এড কোলাবৰেটৰ বুটামটোত টিপক ইউজাৰজনক সহযোগী হিচাপে যোগ কৰিবলৈ মই লগতে আনজন ইউজাৰ কৌশিক spokenক যোগ কৰিম আপুনি ইয়াত যোগ কৰা নামসমূহ লিষ্টেড হোৱা দেখিছে এতিয়া আমি ৰিমোট ৰেপজিটৰিটোলৈ পুশ কৰিবলৈ চেষ্টা কৰিম টাৰ্মিনেললৈ ঘূৰি আহক লিখক git push stories master ইউজাৰজনৰ ইউজাৰনেম আৰু পাছৱৰ্ড দিয়ক যাৰ ৰেপজিটৰিটোলৈ এক্সেছ আছে আপুনি দেখিছে যে আমি ইয়াক সফলভাৱে পুশ কৰিলো পাছত আহক আমাৰ পৰিৱৰ্তনখিনি আপডেট হৈছে নে না চাবলৈ আমি GitHub ৰেপজিটৰিটো পৰীক্ষা কৰো GitHub ৰেপজিটৰিটোলৈ ঘূৰি আহক কোড টেবত টিপক আহক কমিট লিষ্ট চাও আপুনি দেখিছে যে সহযোগীৰ কমিট ইয়াত লিষ্টেড হৈছে পাছত আহক আমি শিকো ইউজাৰ2ৱে কেনেকৈ ৰিমোট ৰেপজিটৰিটোৰ সৈতে সহযোগ কৰিব পাৰে টাৰ্মিনেললৈ ঘূৰি আহক ধৰক ইউজাৰ2ৱে friends.html নামৰ ফাইল এটাত কাম কৰি আছে ফাইলটো বনাবলৈ লিখক gedit friends.html মই কিছু টেক্সট কপি আৰু পেষ্ট কৰিম এই ফাইলটোত মোৰ ৰাইটাৰ ডকুমেন্টটোৰ পৰা একেদৰে আপুনি কিছু বিষয়বস্তু যোগ কৰিব পাৰে আপোনাৰ ফাইলটোত আহক ফাইলটো ষ্টেজিং এৰিয়াটোত যোগ কৰো
পাছত আহক নতুনকৈ যোগ কৰা ফাইলটো কমিট কৰোঁ লিখক git commit -m ঊৰ্ধ্বকমাৰ ভিতৰত added friends.html পাছত আমি লোকেল ৰেপজিটৰিটোৰ প্ৰধান ৰিমোট ৰেপজিটৰিটোৰ সৈতে সিংক্ৰনাইজ কৰিব লাগিব লিখক git push origin master মনত ৰাখিব যে আমি এই লোকেল ৰেপজিটৰিটোৰ ৰিমোট যোগ নকৰো গতিকে ইয়াত আমি ডিফল্ট ৰিমোট নাম origin ব্যৱহাৰ কৰিছো এতিয়া এন্টাৰ টিপক ইউজাৰটোৰ github ইউজাৰনেম আৰু পাছৱৰ্ড লিখক ই এটা এৰৰ দিয়ে যি কয় fail to push লগতে ই এৰৰটোৰ বাবে কাৰণটো দেখুৱাই ৰিমোটত কাম আছে যি আপোনাৰ লোকেলি নাই মনত ৰাখিব যে user1 এ আগতে কমিট এটা পুশ কৰিছিলে কিন্তু ইউজাৰটোৰ লোকেল ৰেপজিটৰিত user1ৰ কামখিনি নাই ই লগতে এৰৰটো সংশোধন কৰিবলৈ git pull কমাণ্ডটো ৰান কৰিবলৈ পৰামৰ্শ এটা দিয়ে গতিকে প্ৰথমে আমি user1ৰ কামক পুল ডাউন কৰিব লাগিব আৰু ইয়াক ইউজাৰটোৰ লোকেল ৰেপজিটৰিত অন্তৰ্ভুক্ত কৰিব লাগিব আহক এতিয়া তাক কৰো লিখক git pull origin master প্ৰথমে ই ৰিমোট ৰেপজিটৰিটোৰ পৰা ডাটা আনিব তাৰ পাছত ইয়াক লোকেল ৰেপজিটৰিটোৰ সৈতে মাৰ্জ কৰিব গতিকে ই মাৰ্জিংৰ বাবে মেছেজ এটা দিবলৈ এডিটৰ এটা খোলে আহক একেটা মেছেজ ৰাখো আৰু Ctrl+X টিপি এডিটৰটো বন্ধ কৰো এতিয়া পুনৰ আমি ডাটাটো পুশ কৰিবলৈ চেষ্টা কৰিম লিখক git push origin master ইউজাৰটোৰ ইউজাৰনেম আৰু পাছৱৰ্ড দিয়ক আপুনি দেখিছে যে এতিয়া আমি সফলভাৱে ডাটাটো পুশ কৰিব পাৰিছো পাছত আহক আমাৰ পৰিবৰ্তনখিনি আপডেট হৈছে নে নাই চাবলৈ আমি github ৰেপজিটৰিটো পৰীক্ষা কৰো github ৰেপজিটৰিটোলৈ ঘূৰি আহক stories নামৰ ৰেপজিটৰিটোত টিপক আপুনি দেখিছে যে friends.html ফাইলটো এতিয়া ৰেপজিটৰিটোত যোগ হ'ল আহক এতিয়া কমিট লিষ্ট চাও আপুনি দেখিছে যে ইউজাৰটোৰ কমিট লগতে ইয়াত লিষ্টেড হৈছে ইয়াৰ সৈতে আমি এই টিউটৰিয়েলটোৰ শেষ পালোহি আহক মূলভাৱ চাও এই টিউটৰিয়েলটোত আমি শিকিলো ৰিমোট ৰেপজিটৰি কি হয় আৰু ৰিমোট ৰেপজিটৰিটোলৈ কেনেকৈ ডাটা সিংক্ৰনাইজ কৰা হয় এটা অনুশীলনী হিচাপে user3 নামৰ আৰু এটা ইউজাৰ বনাওক user3ৰ বাবে ডাটা ক্লোন কৰক user3ৰ লোকেল ৰেপজিটৰিটোত কাম কৰিবলৈ আৰম্ভ কৰক আৰু user3ৰ পৰা ডাটা পুশ কৰিবলৈ চেষ্টা কৰক তলৰ সংযোজনত থকা কথাচিত্ৰটোৱে স্পোকেন টিউটৰিয়েল প্ৰকল্পৰ মূলভাৱ দৰ্শায় অনুগ্ৰহ কৰি ইয়াক ডাউনলোড কৰক আৰু চাওক স্পোকেন টিউটৰিয়েল প্ৰকল্পৰ দলে কৰ্মশালা পাতে আৰু অনলাইন পৰীক্ষাত উত্তীৰ্ণসকলক প্ৰমাণপত্ৰ দিয়ে অধিক জানিবলৈ অনুগ্ৰহ কৰি আমালৈ লিখক স্পোকেন টিউটৰিয়েল প্ৰকল্প এনএমইআইচিটি এমএচআৰডি ভাৰত চৰকাৰৰ অৱদান এই মিছনৰ বিষয়ে অধিক তথ্য তলৰ সংযোজনত উপলব্ধ মই মৌচুম হাজৰিকা সংযোগ কৰাৰ বাবে ধন্যবাদ